এক নম্বর কথা ডক্টর নহয়, কোনো কোয়ালিফিকেশন নাই, এবার কয় MBBS ডিগ্রি করেছে, এবার কয় ডিপ্লোমা করেছে, MBBS কোনো ডিপ্লোমা না থাকে, এক নম্বর কথা। তারপর আমার হাতত কিছু ইস্যু করা ডেথ সার্টিফিকেট পালো, সেই ডেথ সার্টিফিকেটখানত এনেকুৱা এনেকুৱা ডিজিজৰ নাম লিখি থৈছে, যিবিলাক ডিজিজ আমি আজিলৈকে শুনা নাই, অৰিজিনেল ওভেৰিয়ান প্ৰলাপ্স কাৰ্চিনোমা এনেকুৱা নাম আমি শুনা নাই। তাৰপিছত কিছুমান গ্লেৰিং মিষ্টেক আছে, ষ্ট্ৰকৰ স্পেলিংটো ভুল, কাৰ্ডিয়াকৰ স্পেলিং ভুল, তাৰপিছত যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ প্ৰেছক্ৰিপশ্যন পেডত দিছে, সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো 1960 এলট কৰা আছে আসাম মেডিকেল কাউন্সিলৰ সুৰেন্দ্ৰ নাৰায়ণ সেন বুলি ডক্টৰ এজনক, তেওঁৰ ঘৰ ৱেষ্ট বেংগলত। এইখিনি বস্তু যেতিয়া এভিডেন্সখিনি চালো, তেতিয়া বস্তুটো ওলাই পৰিল যে তেওঁ ফেক, একো নাই, তেওঁ কোৱালিফিকেশ্যন ডিগ্ৰী দেৰ ইজ নাথিং। পি ৰয় বুলি তেওঁ চব ফেক, ফেক হোৱাৰ কাৰণে মই এখন FIR লঞ্চ কৰি দিলোঁ। প্ৰথমতে ফটাকি নাম্বাৰী দিছিলোঁ, তাৰপিছত এইটো ফটাকি নাম্বাৰী জুৰিডিকশ্যন নপৰে কাৰণে ট্ৰান্সফাৰ হ'ল দিছপুৰ। এতিয়া দিছপুৰৰ পৰা ওদালবাকৰালৈ আহিলে আউটপোষ্টলৈ, আউটপোষ্টত আজি তেওঁলোকে এইখানে FIR-খনৰ ওপৰত একশ্যন লৈছে। এতিয়া বহুত আছে গুৱাহাটীতে, বহুত আছে, হয় প্লিছ, সেইটোৱে ডেথ চাৰ্টিফিকেট চালেই গম পাই যায় এখন ডক্টৰে লিখা ডেথ চাৰ্টিফিকেট হ'বই নোৱাৰে, ইমান ভুল কৰ নকৰে চাই আছে। ইনফেক্ট আজি মই এজন দামী পেচেণ্ট পঠাইছিলোঁ, তেওঁকো চাইছে, তেওঁ প্ৰেছক্ৰিপশ্যন দিছে এখন, কাৰণ মোৰ তাতে এইখন এভিডেন্স মোক লাগিছিলে, মানে এখন এখন এভিডেন্স আছে দিছে তেওঁ প্ৰেছক্ৰিপশ্যন এখন। মানে পেট বনাই পেলাই লিখি আছে, চাওক এখন PIR ফাইল কৰি থৈছোঁ আমি, যে যোনবিলাক এণ্টি কোৱাকাৰী ল আছে নহয়, সেইটো 1952ৰ পিছত আজিলৈকে MND কৰা নাই গভৰ্ণমেণ্টে। MND নকৰাৰ কাৰণে কি হয়, এনেকুৱা মানুহবিলাকে চান্স পায়, মানে জানে যে জেলত সোমালেও ওলাই আহিব কেইদিনমান পিছত বেলত, আকৌ আৰম্ভ কৰিব বেলেগ এটা জেগাত গৈ, আকৌ পাব্লিক চেফটিত হেৰি কৰিব। সেইকাৰণে আমি PIR এখন ফাইল কৰিছোঁ যে গভৰ্ণমেণ্টক এটলিষ্ট হাইকৰ্টে ডাইৰেকশ্যন দিয়ক যে লবোৰ ৰিভাইজ কৰিব লাগে। এতিয়া ফাইটে কিহৰ ফালৰ পৰা নহয়, এইটো মই ধৰক, এওঁ হ'ল 32 নম্বৰজন আমি ধৰা এতিয়ালৈকে, ঠিক ডক্টৰছ হি ইজ নম্বৰ 32, চ' ইউ কেন ইমেজিন কিমান আছে আৰু গোটেই অসমত আছে। এইবিলাকৰ কাৰণে যে এছ'চিয়েশ্যন হয়, মই নিজে অন পাৰ্চনেল কেপাচিটি ফাইল কৰিছোঁ, মই অন পাৰ্চনেল কেপাচিটি ফাইল কৰিছোঁ গুৱাহাটী হাইকৰ্টত, যে লজবিলাক এমেণ্ড কৰিব লাগে, এণ্টি কোৱাকাৰী ইউনিট বনাব লাগে অসমত এভৰি ডিষ্ট্ৰিক্টত, আৰু এণ্টি কোৱাকাৰী ইউনিটত ডক্টৰ কেইজনমান, পুলিচৰ মানুহ, লিগেল ফেটাৰ্নিটিৰ মানুহ আৰু ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ মানুহ থাকিব লাগে। ইয়াত এতিয়া তেওঁ কোৱা মতেতো 2 বছৰৰ পৰা কৰি আছে পুলিচে, এতিয়া তেওঁলোকৰ প্ৰচেছ চলি আছে পুলিচৰ, এইখন নিউ মহামায়া মেডিকো কিবা এখন আৰু এখন কিবা কুসুম মেডিকেল বুলি তেওঁ পেটত লিখা আছে, তাতেতো ক'ব নোৱাৰোঁ বহে নে নাই, কিন্তু তাত লিখা আছে তাতে বহে বুলি। মোটামুটি 16, তাৰমানে ধৰক 81 চনৰ পৰা 83ৰ পৰা কৰি আছোঁ, 83। মোৰ যিটো অথৰিটি আছে সেইটো মই দিছোঁ, মেডিকেলৰ পৰা মই যিটো চাৰ্টিফিকেট সেইটো ডিগ্ৰী মই গুৱাহাটী হেৰিৰ পৰা লৈছোঁ, আপুনি নেচনেল আহমেদ আপুনি উঠকচোন, গাড়ী এইখন ফাৰ্মাচীত কেইদিনৰ পৰা কাম কৰি আছিলে, কোনটো এইখন আপুনি গাড়ীত উঠকচোন।